Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি মই মুখমণ্ডল ছপা আৰু বগা হোৱা মলমৰ বিষয়ে কথা পাতিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। বন্ধু বান্ধৱী সকল, আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে স্কিনলাইট ক্ৰীম। কি অসুবিধা হলে মুখৰ ছালত লগাব পাৰিব, কেনেকুৱা ধৰণৰ দাগ হলে লগাব পাৰিব, স্কিনলাইট ক্ৰীম লগোৱাৰ পিছত কিবা সাইড ইফেক্ট হ'ব নেকি, কিমান দিন লগাব, কোম্পানী কি, তাৰ কম্পোজিশন কি, কম্পোজিশনে কেনেকুৱা ধৰণৰ কাম কৰে, তাৰ প্ৰাইস কিমান, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আশা কৰো মোৰ ভিডিঅ' চোৱাৰ পিছত স্কিনলাইট ক্ৰীমৰ বিষয়ে আৰু ভিডিঅ' চাবলগীয়া নহব। মই সদায় হট আৰু ৰিয়েল কথাখিনি লৈ আহো আৰু ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধু বান্ধবী সকল, স্কিনলাইট ক্রিমত এটা টিউবত 25 গ্রাম থাকে, তার মূল্য হল 247 টাকা আর বহুত পুরনো কোম্পানি, ভাল কোম্পানি জাইডাস কেডিলা কোম্পানির ডিভিজন হয়। বন্ধু বান্ধবী সকল, স্কিনলাইট ক্রিমত হাইড্রোকুইনন কম্পোজিশন দিয়া হয়েছে, যেটো কম্পোজিশনে মুখৰ ছালত কুলা দাগ হৈছে যিকোনো কাৰণত, পিম্পলৰ কাৰণে হওক, একনিৰ কাৰণে হওক, অৰ্থাৎ খালমইনাৰ কাৰণে হওক, বা মুখৰ ছালত আঘাতৰ কাৰণে কেতিয়াবা দাগ হৈ গৈছে, সেই দাগ বিলাক আঁতৰাই তাৰপিছত কিটনিন যিটো খালমইনা বা একনিত অৰ্থাৎ পিম্পলছত দিয়া হয়, মমেটাছন দিয়া হৈছে যিটো এন্টি এলাৰ্জি হিচাপে কাম কৰে। অৰ্থাৎ মুখমণ্ডলত খালমইনা হওক বা যিকোনো কাৰণত খজুৱাই আছে, গুটি গুটি ওলাইছে, তেনেকুৱা কণ্ডিশনত এই মমেটাছন কম্পোজিশনটো দিয়া হয়। বিশেষ কোনো সাইড ইফেক্ট নকৰে। যুৱক যুৱতীসকলৰ বা পুৰুষসকলৰ চকুৰ তলত কুলা দাগ হৈ যায়, যিটো ডাৰ্ক স্পট বুলি কোৱা হয়, তেনেকুৱা কণ্ডিশনত এই স্কিনলাইট ক্ৰীম লগাব পাৰিব। কেতিয়াবা পিম্পল, একনি অৰ্থাৎ খালমইনাৰ কাৰণে কুলা কুলা দাগ হৈ গৈছে, তেনেকুৱা কণ্ডিশনতো এই স্কিনলাইট ক্ৰীম লগাব পাৰিব। বা মুখমণ্ডলৰ ছালত যিকোনো কাৰণত আঘাত হৈ গৈছে বা খজুৱাইছে, দাগ হৈ গৈছে, স্পট হৈ গৈছে, কুলা দাগ হৈ গৈছে, তেনেকুৱা কণ্ডিশনত স্কিনলাইট ক্ৰীম লগাব পাৰিব। বহুত ভাল ৰিজাল্ট। স্কিনলাইট ক্ৰীম দিনত কেতিয়াও নলগাব, ৰাতি লগাব লাগিব এবাৰ, এনেকুৱা 7 দিন বা 10 দিন লগাব পাৰিব। স্কিনলাইট ক্ৰীম লগোৱাৰ পিছত কেতিয়াবা মুখখনত অধিক খজুৱতি হ'ব পাৰে বা কুলা বেছি হৈ যাব পাৰে বা মুখমণ্ডলৰ ছাল কেতিয়াবা ৰঙা হৈ যাব পাৰে। এনেকুৱা যদি হয়, স্কিনলাইট ক্ৰীম লগোৱা বন্ধ কৰি দিব। স্কিনলাইট ক্ৰীম লগোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি লগাব, নিজে নিজে নলগাব। স্কিনলাইট ক্ৰীমৰ ৰিভিউ এইখিনি। আশা কৰো স্কিনলাইট ক্ৰীমৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহলে লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি বুজিবলগীয়া থাকে কমেন্ট বক্সত জনাব। আৰু যদি নতুন হয় তেনেহলে সাবস্ক্রাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহলে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।